Hi guys, আজি মই আপোনালোকক কবলৈ গৈ আছো এখন স্কিন কেনেকৈ আইডেন্টিফাই কৰিব ৰিকমেণ্ডেচনৰ কাৰণে হওক বা নিজে প্ৰডাক্ট স্কিন কেয়াৰ প্ৰডাক্ট লবলৈকে হওক প্ৰথমতে স্কিনখন আইডেন্টিফাই কৰাটো খুব দৰকাৰী যেনে আজি যদি আপোনাৰ নিজৰ স্কিনখন কেনেকুৱা আপুনি জানিব বিচাৰে তেতিয়াহ'লে কিছুমান নিয়ম আছে সেইমতে যদি আপুনি আগুৱাই যায় তেতিয়াহ'লে গম পাব যে আপোনাৰ স্কিনখন কেনেকুৱা প্ৰথম কথা আপুনি যেতিয়া শুই উঠিব শুই উঠাৰ পিছত আপুনি মুখখন নৰ্মেল পানীৰে ধুব অলপ সময় ৰ'ব টিছু পেপাৰ ল'ব আৰু স্কিনৰ ওপৰত এনেকৈ লগাই দিব লগাই দিয়াৰ পিছত আপুনি অকণমান সময় লগাই দিয়াৰ পিছত যদি সেই টিছু পেপাৰখনত গোটেই টিছু পেপাৰখনতে বেলেগ বেলেগ জেগাত যদি অইল ছিক্ৰেশ্যনবিলাক আহি যায় ইয়াত যদি অইল অইল লাগি আহে তেতিয়াহ'লে সেইখন আপোনাৰ অইলি স্কিন আৰু যদি টিছু পেপাৰখনত আপুনি চাব টি আখৰটো নিচিনাকৈ এই টি আখৰটো নিচিনাকৈ যদি অইল লাগি আহিছে কিন্তু ছাইডবিলাকত আৰু এই কাষৰ পৰ্চনটোত নাই তেতিয়াহ'লে সেইখন আপোনাৰ কম্বিনেশ্যন স্কিন আৰু টিছু পেপাৰখনত যদি ছাৰ্ফেচটোত একোৱেই লগা নাই তেতিয়াহ'লে আপোনাৰ স্কিনখন নৰ্মেল টু ড্ৰাই স্কিন আৰু এটা মই এইখিনিতে কথা ক'বলৈ গৈ আছোঁ যে আমাৰ যেতিয়া বেলেগ বেলেগ ছিজন আহে ছিজনেল চেঞ্জিঙৰ কাৰণেও আমাৰ স্কিন টাইপটো চেঞ্জ হয় যদি গৰমৰ দিন হয় তেতিয়াহ'লে ছিবাম ছিক্ৰেশ্যনটো বেছি হোৱাৰ কাৰণেও আমাৰ অইলিনেছ আহে আৰু যদি আমি যদি ঠাণ্ডা দিনত যাওঁগৈ তেতিয়া ঠাণ্ডা দিন অহাৰ লগে লগে আমাৰ উইণ্টাৰত কি হয় আমাৰ বহুত ড্ৰাই হৈ যায় কেতিয়াবা স্কিনখন গতিকে একেগৰাকীৰ মানুহৰে ছিজনেল স্কিনখন চেঞ্জ হ'ব পাৰে আৰু এটা কথা আমাৰ ফুড হেবিট বা লাইফষ্টাইলৰ ওপৰতো আমাৰ স্কিনখনৰ টাইপটো চেঞ্জ হৈ গৈ থাকে কিছুমানৰ অইলি জাংক ফুড খোৱাৰ কাৰণে স্কিনখনত অইলিনেছ বেছিকৈ আহে যাৰ কাৰণে আমাৰ পিম্পল হ'ব পাৰে স্কিনখনৰ ডালনেছ আহিব পাৰে বহু ধৰণৰ প্ৰব্লেম হ'ব পাৰে গতিকে যিকোনো স্কিন কেয়াৰ প্ৰডাক্ট লোৱাৰ আগতে আপোনাৰ নিজৰ স্কিনখন কেনেকুৱা সেইটো আপোনালোকে নিজে আইডেণ্টিফাই কৰি ল'ব আৰু আনক ৰিকমেণ্ডেশ্যন কৰিবলৈ যাওঁতেও স্কিনখন আইডেণ্টিফাই কৰিহে আপোনালোকে প্ৰডাক্ট ৰিকমেণ্ডেশ্যন কৰিব থেংক ইউ